বছৰৰ প্ৰথমে কাৰ্বি আলং আৰক্ষীৰ বৃহৎ সাফল্য। বোকাচনৰ পুৰণা লাখৰিজনত ওলাইছে ড্ৰাগছৰ বজাৰ। 110 পেকেট ড্ৰাগছৰ পেকেট জব্দ কৰিছে আৰক্ষীয়ে। মণিপুৰৰ পৰা গুৱাহাটীলৈ নি থকা অৱস্থাতেই জব্দ হয় ড্ৰাগছখিনি। বৰ্তমান ট্ৰাক চালক দীপক ছেত্ৰীক আটক কৰিছে আৰক্ষীয়ে। ইতিমধ্যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা আৰু জি পি সিং টুইটৰ যোগে ধন্যবাদ জ্ঞাপন কৰিছে কাৰ্বি আলং আৰক্ষীক। নিউজ ডেস্ক ৰিপৰ্ট, অসম আদিত্য।